পোনাপোনা যাব খুঁজিছোঁ ডিব্ৰুগড়লৈ। ডিব্ৰুগড়ত নিশাৰ ভাগত সন্ধিয়া 6 বজাৰ পৰা বলবৎ হৈছে সান্ধ্যায়ন সমগ্ৰ দেশৰ লগতে ডিব্ৰুগড়তো সান্ধ্যায়ন বলবৎ হৈছে। আৰু এই ডিব্ৰুগড়ৰ সান্ধ্যায়নৰ পৰিৱেশ দেখুৱাব আমাৰ সাংবাদিক অনিল পোদ্দাৰে। অনিল পোদ্দাৰ, ডিব্ৰুগড়ত কৰোণাৰ অতিমাৰীয়ে এক বিভীষিকাৰ সৃষ্টি কৰিছে। ডিব্ৰুগড়ত বিগত কেইটামান দিনত যি সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে, অতি দ্ৰুতগতিত এই সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে। আৰু ডিব্ৰুগড়ত ক'ব লাগিব যে যি 2020 চনৰ পৰা যি এই ক'ভিডৰ যি সংক্ৰমণ এপ্ৰিল মাহত আৰম্ভ হৈছিল, তাৰ পিছৰ পৰা আটাইতকৈ বেছি সংখ্যা ৰোগী এটা দিনত যিহেতু সংক্ৰমিত হৈছে, গতিকে দিনক দিনে এই সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে। আৰু এই মুহূৰ্তলৈকে এপ্ৰিল মাহৰ পৰা এই মুহূৰ্তলৈকে প্ৰায় 4,500 ব্যক্তিৰ দেহত এই ক'ভিডৰ সংক্ৰমণ দেখা পোৱা গৈছে। আৰু ডিব্ৰুগড়ৰ বিভিন্ন ঠাইত যিহেতু এই সংক্ৰমণ দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে, আৰু যাৰ ফলত জিলা প্ৰশাসনে কেইবাটাও এলেকা এনেধৰণে তেওঁলোকে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। যোৱাকালি টেঙাখাট উন্নয়ন খণ্ডৰ অন্তৰ্গত কেইবাটাও অঞ্চলত জালনী চাহ বাগিচাকে ধৰি কেইবাটাও অঞ্চলত এনেদৰে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছিল। আৰু তাৰ পিছতে জিলা প্ৰশাসনে যি সাপ্তাহিক বজাৰ আছে, দৈনিক বজাৰ আছে, এইবিলাক বজাৰসমূহ তেওঁলোকে লীজত থকা বজাৰসমূহ তেওঁলোকে বন্ধ কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছিল। আজি দেখা গৈছে যে ডিব্ৰুগড় জিলাত বিভিন্ন ঠাইত এনেধৰণে পুনৰ এই সংক্ৰমণ বৃদ্ধি পোৱা দেখা গৈছে। ডিব্ৰুগড় জিলাৰ যিহেতু অন্যান্য ঠাইতো এনেধৰণে সংক্ৰমণ বৃদ্ধি পাইছে, আৰু ইয়াক লৈ এতিয়া যথেষ্ট এক তৎপৰতা বৃদ্ধি পাইছে জিলা প্ৰশাসনৰ। যিহেতু বিভিন্ন ঠাইত তেওঁলোকে তেওঁলোকৰ বিষয়াসকলক প্ৰেৰণ কৰিছে আৰু তেওঁলোকে প্ৰয়োজন সাপেক্ষে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিব। আৰু এই সময়ত যিহেতু আমি তথ্য লাভ কৰিছোঁ প্ৰায় 4,500 ব্যক্তি ডিব্ৰুগড়ত এপ্ৰিল মাহৰ পৰা এই ৰোগত সংক্ৰমিত হৈছে আৰু কেইবাগৰাকী লোক এই মুহূৰ্তলৈকে তেওঁলোকে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। গতিকে বৰ্তমান আমাৰ লগত আছে ডিব্ৰুগড়ৰ ডিষ্ট্ৰিক্ট ছাৰ্ভেলেঞ্চ অফিচাৰ ডক্টৰ নৱজ্যোতি গগৈ, তেওঁৰ সৈতে কথা পাতি বিচাৰিছোঁ। ছাৰ, কি ক'ব এই মুহূৰ্তত কেনে অৱস্থাত ডিব্ৰুগড়? ডিব্ৰুগড় ডেফিনেটলি যোৱাবাৰ যিটো সংক্ৰমণ আছিলে, এই সংক্ৰমণটো দ্ৰুতগতিত বৃদ্ধি পাইছে। যোৱাবাৰ আমাৰ হায়েষ্ট 340 আছিলে, এইবাৰ সেইটো ক্ৰছ কৰিছে, প্ৰায় 400 ওচৰ চাপিছেগৈ আজি। এইটো হোৱাৰ কাৰণে আজি এবাৰ কিন্তু আমি যিবিলাক ভিলেজ এৰিয়াত পাইছোঁ, আমাৰ RT-PCR টেষ্টো বহুত কৰা হৈছে। এবাৰ RT-PCR পজিটিভ আহিছে বহুতসকল লোক। প্ৰায় যিকেইখন বাগানত কথা কৈছে আপোনালোকে, বাগানত হৈছে, তাৰপিছত দিচাং কিনাৰত মেৰবিলত হৈছে, আজি খোৱাঙত আৰু এটা এৰিয়া পাইছোঁ মই নখাত, তাতো মানুহৰ অলপমান ক্লাষ্টাৰিং এটা হৈ আছে। এইকেইটা ঠাইত আমি জানো যে ৰুৰেল এৰিয়াৰ টিকাৰবিলাক আমি টাৰ্গেট কৰি পেলাই টেষ্টিং কৰিছোঁ, কাৰণ যোৱাবাৰ এইবিলাক এৰিয়াত হোৱা নাছিলে, এইবাৰ এইবিলাক এৰিয়াত বেছি হ'ব বুলি আমি এটা আশংকাও কৰিছিলোঁ, যিটো বস্তু ৰিফ্লেক্ট হৈছিলে আমাৰ যোৱাবাৰ ডিচেম্বৰ মাহত কৰা ষ্টাডি অনুসৰি। ঠিক ভবামতে হৈছে, কিন্তু এটা ভাল কথা কি, যদিও হৈছে তাত কিন্তু ছিৰিয়াছ মানুহৰ সংখ্যা অকণমান কম। ছিৰিয়াছ মানুহৰ সংখ্যাটো ধৰক যিমান হ'ব লাগিছিলে যিমান সিমান হোৱা নাই, প্ৰায় 90% মানুহেই তাত ঠিকে আছে, তেওঁলোকৰ চিমটম বেছিভাগৰে নাই। 60-70% মানুহৰ একেবাৰে চিমটম নাই, আৰু কিছু মানুহৰ খুব মাইল্ড চিমটমছ আছে। আমি তেওঁলোকৰ সুবিধা অনুসৰি তেওঁলোকে থকা টি গাৰ্ডেনখনতে বা তেওঁলোকৰ ওচৰত যি জেগাত থাকিব পাৰে তেওঁলোকৰ সুবিধা হয় তাতে আমি কোৱাৰেণ্টাইন কৰিবলৈ ব্যৱস্থা কৰিছোঁ, যাতে তেওঁলোকে ঘৰৰ মানুহৰ লগত টাচত থাকিব পাৰে মানুহৰ সুবিধা। আজিও দেখা গৈছে যে টেঙাখাট উন্নয়ন খণ্ডৰ অন্তৰ্গত মাহেজান টি ষ্টেট, কামিনী টি ষ্টেট, হয় হয়, তাতো আলোচনা কৰি থকা হৈছে। ইতিমধ্যে চাকুল অফিচাৰ আমাৰ চিকিৎসক অলৰেডি গৈছে, আজি দিনত যিহেতু ওলালে, ওলোৱাৰ পিছত এতিয়া আলোচনা চলি আছে বাগান কৰ্তৃপক্ষৰ লগত, আৰু কাইলৈও এবাৰ এখন মিটিং আছে ডিষ্ট্ৰিক্ট গোটেই টি গাৰ্ডেন সকলোৰে লগত টি গাৰ্ডেনসকলৰ আমি আলোচনা কৰি পেলাই কেনেকৈ কৰিব পাৰি সেইটো আমি প্লেনিং কৰি আছোঁ। চ'ফাৰ এতিয়ালৈকে ষ্টেটাছ কো এটা মেইনটেইন হৈ আছে। বিগত 24 ঘণ্টাৰ ভিতৰত কালিতো নাছিলে, পৰহিদিনাখন এটা আছিলে, কালিতো এজনৰ ডেথ নাছিলে, আজি 5 জন লোকৰ ডেথ হৈছে বুলি আমি গম পাইছোঁ ইতিমধ্যে। আৰু তেওঁলোকৰ কি কি কাৰণে ডেথ হৈছে গোটেই ডিটেইলছ ষ্টাডিটো আমি এতিয়া কৰা নাই, তাৰ ডিটেইলছখিনি এতিয়া গধূলি আমি পাম, আহিব তেওঁলোকে এপ্লাই কৰিব যে কি কি কাৰণে হৈছে। কিন্তু বেছিভাগ মানুহেই দেখা গৈছে যিসকলৰ মৃত্যু হৈছে তেওঁলোকৰ আইডাৰ হস্পিটেললৈ আহোঁতে তেওঁলোকে দেৰি কৰিছে, টেষ্ট কৰোৱা নাই, নহয় তেওঁলোকৰ বা কিবা কমৰবিডিটি, ডায়েবেটিছ বা হাইপাৰটেনশ্যন বা কিডনী ডিজিজ, তেনেকুৱা ধৰণৰ কমৰবিডিটিছ আছে। সেয়া আছিল ডক্টৰ নৱজ্যোতি গগৈ, ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক। যিহেতু আজিও ডিব্ৰুগড় জিলাৰ দুখনকৈ চাহ বাগিচা, মাইজান চাহ বাগিচা আৰু কামিনী চাহ বাগিচাত আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। এয়া আছিলে ডিব্ৰুগড়ৰ ক'ভিডৰ শেহতীয়া খবৰ।